প্ৰলয়ংকাৰী বানে নিশা নিদ্ৰা কাঢ়িছে চাবুৱাৰ নৈপৰীয়া ৰাইজৰ। ক'ত যাব, কি কৰিব একো ৱাদিহ পোৱা নাই বৰ্ণাঢ্যই। নাই বিশুদ্ধ খোৱা পানী, শুবলৈ বিচনা, ৰান্ধিবলৈ জুইৰ ব্যৱস্থা। নিশা আন্ধাৰত মহ ডাঁহৰ কামোৰণিত উজাগৰে কটাইছে চাবুৱাৰ টেঙাবাৰীৰ বানপীড়িতই। বানে জুৰুলা কৰি পেলোৱা টেঙাবাৰীৰ বৰ্ণাঢ্যৰ নিশাৰ ভাগৰ পৰিৱেশ চাওঁ আহক। নমস্কাৰ, এতিয়া নিশা এক বাজিছে। সমগ্ৰ ৰাজ্যবাসী এতিয়া বানপানীৰ কবলত পৰিছে আৰু বিভিন্ন প্ৰান্তে প্ৰান্তে এতিয়া বিস্তীৰ্ণ অঞ্চলসমূহ জলমগ্ন হৈছে। মই বৰ্তমান উপস্থিত আছোঁ ডিব্ৰুগড় জিলাৰ চাবুৱাৰ বিন্ধাকটাৰ টেঙাবাৰী অঞ্চলত। টেঙাবাৰী অঞ্চলৰ এই এটা বাসগৃহত উপস্থিত আছোঁ। এতিয়া মই যি স্থানত উপস্থিত আছোঁ, ইয়াত এতিয়া যি ব্ৰহ্মপুত্ৰ নদীৰ বাঢ়নী পানীয়ে ইয়াত যথেষ্ট ঠাইসমূহ কৰি তুলিছে, যথেষ্ট সমস্যাৰ সৃষ্টি কৰিছে। এই নিশাৰ ভাগত এই পথ খাই দৰে জীৱন যাপন কৰিছে, যথেষ্ট এটা সমস্যা জৰ্জৰ পৰিৱেশ। মই এফালে ভিতৰৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম। এজন বৃদ্ধ আছে, ভিতৰৰ পৰিৱেশ কেনেদৰে নিশা হ'লে মানে ইয়াত বৰ্ণাঢ্যই থাকে, যথেষ্ট এটা কষ্টদায়ক। তলত পানী আছে আৰু ওপৰত এই বিচনাত চাং পাতি থাকিবলগীয়া হৈছে। এটা যথেষ্ট দুখ ভৰা, দুৰ্দশা ভৰা দৃশ্য। ইয়াৰ ভৰি তলৰ পৰা দেখাব। ইতিমধ্যে পানী অলপ অলপ শুকাইছে যদিও প্ৰায় 3-4 ঘণ্টামান কেইঘণ্টামানৰ পূৰ্বে ইয়াত আৰু যথেষ্ট কষ্ট হৈছে। মই ব্যক্তিজনৰ পৰা কিছু তথ্য বা কেনেদৰে আছে জানিবলৈ চেষ্টা কৰিম। আপোনালোকে যে ইয়াত আছে, বানপানী কিমান দিনৰ পৰা বানপানী কেনেকৈ পানীটো পানীৰ ওপৰত হ'লেতো পানী আহি থাকিলে ভয় নালাগে। এইটো মানে তোমাৰ কিবা এই তলত মানে কিবা কিবি লগাই কিনি অলপ উক কৰিলোঁ, উক কৰি থাকিলোঁ। থাকি কিনি কি কৰিব, যাবলৈ ৰাস্তা নাই। ইয়াতেই মানে আমালোকে খাই বৈ আছোঁ, যেনে তেনে কষ্ট বষ্ট কৰি। কাক বা কম, ৰন্ধা বঢ়া ক্ষেত্ৰতো অসুবিধা হৈছে। আপুনি যে ৰাতি শুই থাকে, পানী কেতিয়াবা যে বাঢ়ি যাবও পাৰে, ভয় নালাগে নে শুই থাকোঁতে? ভয় লাগে, তাতে মানে টোপনি নাহে। অঁ, কেৱল বিচনাত অকল পৰিয়ে থাকে নেকি? অঁ, নাই বহি থাকোঁ। পানীটো কিমান বাঢ়ি আছে, কিমান কি আছে মানে এইটো চাই থাকোঁ মানে। ইপিনে আমাৰ মাথাউৰি এখনতো আছে, কিজানি বেছিকৈ পানী হ'লে মাথাউৰি এখন উঠি যাম, এনেকুৱা আমি মন কৰি ৰাতিটো পুৱাই ভয় লাগি থাকে। লেতেৰা, দূষিত, কৰ্তব্যময় পৰিৱেশৰ মাজতে এই বানৰ সৈতে সহবাস কৰিবলগীয়া হৈছে নিশাৰ ভাগত টেঙাবাৰীৰ লোকসকলে। বৰ্তমানলৈকে চাবুৱাৰ টেঙাবাৰী অঞ্চলত প্ৰায় শতাধিক পৰিয়াল আছে পানীৰ মাজত। টেঙাবাৰীৰ এই ঘৰসমূহৰ ওচৰতেই ব্ৰহ্মপুত্ৰ নদীৰ প্ৰবল গৰাখহনীয়া আৰু সমান্তৰালকৈ জলস্তৰ বৃদ্ধিয়ে বানপীড়িতসকলক নিশা ভাগত টোপনি আহিব নিদিয়ে। প্ৰত্যেক ক্ষণতে থাকে ভয়, শংকা। শুব পৰা নাই, আজি 3 দিন হৈ গ'ল মানুহ ভালকৈ শুব পৰা নাই। মানুহবিলাক কিছুমান এই স্কুলত আছে, কেইটামান পৰিয়াল কেম্প পাতি আছে, 5-6টা পৰিয়াল আছে। তাৰপাছত য'ত ত'ত মানে ইটো ঘৰৰ পৰা সিটো ঘৰত যাৰ অলপ ওখ আছে তাত গৈ বহিয়ে ৰাতিটো কটাইছে আৰু মানে শুবতো পৰা নাই। মোৰ জনাত মানে যিমান সম্ভৱ আমাৰ ইয়াত প্ৰায় 100ঘৰমান আছে মিৰিগাঁও, ৰংমলা মানুহ, গোটেইখিনি শুব পৰা নাই মোৰ জনাত মানে। আৰু গৰু ছাগলী দেখিছে আপোনালোকে, ইয়াত মই ৰাতি এতিয়া 11টালৈকে এতিয়া গৰু ডিউটি মাৰিছোঁ। আমি 4-5জন মানুহ আছোঁ, গৰু মানে চৰাই আছোঁ, ৰখীয়া হৈ আছোঁ। সেইবিলাকেই প্ৰব্লেম মানে প্ৰব্লেম। আগতো আমাৰ সেই ৰংমলা থাকোঁতে নাও আছিলে মানুহৰ, আজিকালি নাও নাই। ইটো ঘৰৰ পৰা সিটো ঘৰ যাবলৈ খোৱা পানীৰ ব্যৱস্থা নাই। এই প্ৰাকৃতিক দুৰ্যোগৰ ফলত বিগত বছৰসমূহত বৃহত্তৰ টেঙাবাৰী, নেপালী গেৰেকী, ৰংমলা, ৰাইডাং আদি অঞ্চলৰ চহা কৃষক পৰিয়ালসমূহে অনিশ্চিত জীৱন এটা লৈ দিন কটাবলগীয়া পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।